Halo guys, kami ay palumbo. Guys, finally iti ay আমি টুকন কাটি আছো ইয়াত আহিলে আপোনালোকে টুকন কাটিব লাগিব গাইস দাদাই টুকন কাটি আছে এতিয়া বৰ্তমান আৰু এতিয়া এইখিনি ৰাস্তা এইফালে আহিব লাগে আমি গাড়ীটো ইয়াত পাৰ্কিং কৰিছোঁ আৰু এতিয়া তো গাইস ইয়াত আপোনালোকে আহিলে ইয়াত ৰিচিভ কৰিব লাগিব দুজনৰ 50 টকা লয় আৰু গাইস দা বাইকৰ 20 মান লয় বর্তমান আমার দুজনের 50 টাকা গেল আর দাদা এটা বর্তমান তখন তো লুই কিনে খোঁজ করে আছে আরো আর দাদা এটা বর্তমান ভিডিওটি বানাবো সব গাইস কিন করে লাগে আর গাইস আগে ইমান মজা না ও ডিকচিক ডিকচিক সব গাইস কিন করে লাগছে গাইস মজা কিন করে লাগছে গাইস কক মক করে জানাই আরো ইমান মজা না আপনারা আহিব এবার মই এভ্ৰিথিং দেখাব চেষ্টা কৰিম আপোনালোকক গাইছ চাওক কেনেকুৱা লাগে গাইছ মজা দেই আৰু ইয়াতে এৰ নদীটো অ' ভাই মাৰামো দে এতিয়া বৰ্তমান দাদা যায় আছে আৰু আপোনালোকে চাব পাৰে আৰু তোৰ ঘৰটোতে আছে আৰু বেগত ইমান ডাঙৰ বা কিয় বেগ লৈ আহিছে কি কিবা লৈ আহিছে আমাৰ দাদাই নাজানো আৰু এতিয়া বৰ্তমান আমি চিধা যাম অলপ নাই এইফালে যাম গাইছ কি মজা গাইছ চাওক না আপোনালোকে আহক এবাৰ গাইছ মজাই বেলেগ আহক না গাইছ মাৰমুজে ৰ আহিব চাই ভিডিঅ' দিম চব পাছত ভাল পায় আগত ভিডিঅ'টো ইউটিউবত চাপনা কেনেকুৱা মজা দেই গাইছ আপোনালোকে যেতিয়া আহা নাই এবাৰ মান আহিব বহুত এনজয় দেই গাইছ জেগাটো চাওক গাইছ এইটো জিৰণি কৰা আপোনালোকে জিৰাব পাৰে ইয়াত গাইছ আৰু আপোনালোকে চাওক প্ৰতি মজা দেই গছ তুমি গুৰটো চাওক ইয়াত আমি এবাৰ এনজয় ল'ম ইয়াতো উঠিম নাওঠা নহয় আপোনালোকক দেখাম গাইছ কেনেকুৱা লাগে ইয়াতো উঠাই দেখাম দেই গাইছ চাওক মজা ফাইনেলি এতিয়া আমি পাহাৰ আহিছিলোঁ আৰু গাইছ চাওক চুনা চুনা নেকি বহুতে মজা দে গাইছ Oh my god. Guys, sakna moza. Guys, sak here for view to moza na. Guys, apna loge jodi ana aibo bahut hi moza de guys. Are ite bortoman sak. Halke halke everything halke halke. Guys, at this. Olo moy jam. Bitor jam sam. O bhai man gorom guys ki ko maro iman. Ye kuni je khai kine chukise.
ভিডিওটো গাইজ চাব পাৰে, এইটো হয় কাকজানা ঝৰ্ণা। গাইজ আপোনালোকক বহুত বেছি থেংক ইউ, আৰু আপোনালোকক মই ক'ব বিচাৰিছোঁ এটা কথা, আপোনালোকে মোক 200 ছাবস্ক্ৰাইব কৰি দিছে, বহুতেই বেছি ভাল লাগিছে আপোনালোক। থেংক ইউ থেংক ইউ থেংক ইউ। এনেকুৱাকৈ তাপস ব্লগ চেনেলটোক মৰম কৰি থাকক, আপোনালোকক বহুত বেছি থেংক ইউ থেংক ইউ গাইজ, থেংক ইউ থেংক ইউ। এনেকুৱাকৈ মৰম কৰক আৰু লাইক কৰক, শ্বেয়াৰ কৰক গাইজ। মজা গাইজ, আপোনালোকে আহিব দিলে আৰু নাই, ইমানে ঠাণ্ডা পানী যে, ইমানে ঠাণ্ডা পানী যে কি ক'ম আৰু গাইজ, বহুতে ঠাণ্ডা পানী, বহুতে মজা গাইজ, আপোনালোকে আহক গাইজ, বহুতে মজা, বহুত মজা, বহুত বহুত চাওক গাইজ কেনেকুৱা লাগে। গাইজ বহুতে মজা গাইজ, চাওক গাইজ কেনেকুৱা লাগে, মজা না গাইজ, মজা দেই। এতিয়া আমি যাব ওলাইছোঁ গাইজ, দাদা আছে আৰু মই আছোঁ, এতিয়া ড্ৰাইভিংটো মই কৰিম, দাদা কথা বস্তু কৰিবিনে মই কম, অঁ দে মোকে কৈ আছে দাদা লেভেল দিবৰ কাৰণে, আৰু মই এতিয়া বৰ্তমান অলপ লেভেল দিম গাইজ, কি ক'ম আৰু।